আজি মই তিয়হৰ কোফতা বনাবলৈ ওলাইছোঁ তিয়হৰ কোফতা কেনেকৈ বনালোঁ কি কি পদ্ধতিৰে বনালোঁ আৰু কেনেকৈনো বনালোঁ কি কি বস্তু দিলোঁ আপোনালোকে চাব চাই পেলাই কেনেকুৱা পালে খাই চাব বনাই পেলাই লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যোনে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ সহযোগিতা পালে মই আকৌ বনাবলৈ আগ্ৰহ থাকিব সেয়েহে চাবচোন শেষলৈকে ভিডিঅ'টো ধন্যবাদ তিয়হৰ কোফতা বনাবলৈ দুটা মিডিয়াম চাইজৰ তিয়হ লৈছোঁ তাত দিবলৈ লৈছোঁ আদা নহৰু পেষ্ট বনাব লাগিব দুটা জলকীয়া সৰু সৰুকৈ কুটি লৈছোঁ তাত দিব লাগিব মছলা জোখমতে আৰু তাত দিব লাগিব চিমলা মিৰ্চ আৰু জিৰা গুড়ি আৰু তাত দিবলৈ মছলা লাগিব গোটা জিৰা আৰু মেথি শুকান মেথি আৰু দিব লাগিব ইয়াত বিলাহী আৰু চাৰিটা কাজু আৰু ইয়াত আমচু পাউডাৰ আৰু তাত দিব লাগিব ইয়াত মলাই গাখীৰৰ আৰু জোখমতে লাগিব নিমখ এতিয়া মই এই তিয়ঁহকেইটা এই ৰোকনিখনত ৰুকি ল'ম দুইটা তিয়ঁহ ৰুকি ল'ম ধুনীয়াকৈ ৰুকি ল'ম সমান সমান হ'ব ৰুকি ল'লে ৰুকি লৈ তাৰপিছত প্ৰচেছটো পাছৰ প্ৰচেছ আছে সেইখিনি দেখা এতিয়া দুইটা তিয়ঁহ ৰুকি লৈছোঁ তিয়ঁহখিনি ৰুকি ল'লোঁ তাত আধা চামুচ নিমখ দি মানে ভালকৈ এনেকৈ মিলাই তাৰ পৰা পানীটো যাবৰ কাৰণে 5 মিনিট ইয়াক ৰাখি থ'ব লাগিব নিমখ মিলাই তেতিয়া তাৰ পানীটো নিগৰি ওলাই যাব তাত 5 মিনিট ৰাখি থ'ব লাগিব ইয়াত এতিয়া মই এই মিক্সিৰ জাৰটোত বিলাহীখিনি দি দিলোঁ তাতে এই কাজু চাৰিটাও দি দিলোঁ আদাৰ 1 পিচ দি দিলোঁ আৰু নহৰু কোম 5-6টামান দি দিলোঁ তাতে পিঁয়াজখিনিও ঢালি দিলোঁ এতিয়া এতিয়া 5 মিনিট হৈ গ'ল এতিয়া মই তিয়ঁহৰ এইখিনি ভালকৈ টানকৈ চেপি তাৰ নিমখৰ পানীৰ সেইটো পানীৰ ভাপটো ভালকৈ চেপি এখন থালত ধুনীয়াকৈ থৈ যাব লাগিব তিয়ঁহৰ এইখিনি বেছিকৈ নেচেপিলে তাৰ পানীৰ ভাপটো নগলে বেছিকৈ বেচন মিলাব লাগিব সেইকাৰণে পানীটো ভালকৈ চেপি চেপি আঁতৰাই আৰু পানীখিনি তিয়ঁহৰ পানীখিনি পেলাই নিদিব পিছত তাত যেতিয়া চব্জিৰ পানী সলনি এই তিয়ঁহৰ পানীখিনি তাত ঢালি দিব আধা চামুচ আমচুৰ পাউডাৰ দিলোঁ এইখিনি সৰু সৰুকৈ কুটি থোৱা জলকীয়া দুটা তাত দিলোঁ অকণমান জিৰা গুড়া আৰু তাত দিলোঁ এয়া কস্তুৰী মেথি অকণমান গুড়ি কৰি ইয়াত দিছোঁ তাৰপাছত শেষত দিব লাগিব সেইটো বেচন বেচন জোখমতে কিমানখিনি লাগে বেচন বেছিও লাগিব লাগে জোখমতে চাই লাড়ুটো বনাব পৰাকৈ গোলটো বনাব পৰাকৈ ইয়াত 1 বাতিমান বেচন লাগিব বেচনৰ বদলি আপোনালোকে কৰ্ণফ্ল'ৰ পাউডাৰ দিব পাৰে অলপ দৰকাৰ হ'লে কেৰাহীখন গৰম হ'ল তাত মই তেল দিছোঁ
হেৰি গিতা কোপটা গিতা ভাজিব কাৰণে অকণ বেছি তেল দিছো ইয়াৰ পৰা বেটাৰ অকণমান ললো লৈ পেলাই হাতত তেল অকণমান হানি ললো লৈ পেলাই জিমানটোৰ জুখত হয় কৈ তেলটো গৰম হৈ আছে তাতে মই গোলগাটো দি ইয়াৰ বেটাৰ অকণমান ললো লৈ পেলাই গোল কৰিলো হাতৰ হেৰি জিমানটো জুখৰ পায় তেল গৰম হৈ আছে তেলত এয়া মোৰ কোপটা কিটা বনাই হৈ গৈছে এতিয়া কোপটাৰ কাৰণে কাৰিটো বনাবলৈ আৰম্ভ এতিয়া মই বেলেগ এখন কেৰাহী লৈছোঁ নন ষ্টিক কেৰাহী ইয়াতে মই এক চামুচ জিৰা গুড়া দি দিলোঁ তাতে দি দিলোঁ এইটো লং আৰু দালচেনি তেলখিনি সিমান গৰম হ'লে মছলাত হেৰি হৈ জ্বলি যাব সেইটো কাৰণে তেল অলপ অলপ গৰম হৈ থাকোঁতে মই দিলোঁ এইখিনি কস্তুৰী মেথি আৰু তাত দিলোঁ এয়া আধা চামুচ চিমলা মিৰ্চ আৰু এয়া আধা চামুচ জিৰা গুড়ি আৰু এয়া মই ধনিয়া গুড়ি দিলোঁ টেঙা হ'ব কাৰণে আধা চামুচ আমচু পাউডাৰ দিলোঁ এতিয়া মই মছলাখিনি অকণমান লৰাই দিছোঁ গৰম হ'বলৈ দিছোঁ গৰম হ'বলৈ তাক নিমখ ইয়াত দিয়াই আছে অলপ নিমখ অকণমান নিমখ দিব তাতে মই বিলাহীৰ পিচি চোৱা এইখিনি ঢালিলোঁ পিঁয়াজ বিলাহী কাজু আদা নহৰু চব আছে এতিয়া মই ইয়াতে ঢালি দিলোঁ গেছটো বহাই লৈছোঁ তাতে মই জোখমতে অলপ অকণমান হালধি দি দিম হালধি বেছি নালাগে এতিয়া মছলা বিলাহী গোটেই সেইখিনি যেতিয়া তেলটো এৰি দিব মছলাৰ পৰা তেতিয়া মানে এই যোনখিনি মই তিয়ঁহৰ পানী ৰাখি থৈছিলোঁ সেইখিনিতে গ্ৰেভিতে ঢালি দিব এইখিনি পানী মই তিয়ঁহৰ নিমখৰ পানী ইয়াতে আছিলে ইয়াৰ গ্ৰেভিখিনি তেনেকৈ ঢালি দিব ঢালি দি অকণমান লৰাই দিব লৰাই পেলাই 2 মিনিটমান ঢাকন লগাই এইখিনি সিজিবলৈ দিব এইখিনি মোৰ হৈ গৈছে এতিয়া তাতে মই কোপটাকেইটা ঢালি দিম কোপটাকেইটা ঢালি দি তাতে এই মলাইখিনি দি দিম এইখিনি গাখীৰৰ পৰা কাঢ়ি থোৱা খৰ এইখিনি মই তাতে দি দিম তাতে বাতিটো আওফালি অকণমান পানী লাগে কাৰণে এনেকৈ পানীখিনি আনি তাতে ঢালি দিম ঢালি দি অকণমান লৰাই দিব লৰাই দি 5 মিনিট এইখিনি অকণমান গেছটো বহাই দি মানে সিজিবলৈ দিব ইতিমধ্যে হৈ গৈছে এতিয়া গেছটো কমাই 5 মিনিটৰ কাৰণে ঢাকনটো লগাই মই ৰাখি দিলোঁ